নমস্কাৰ, মই ভাস্কৰ, আপোনাৰ পূৰ্বাঞ্চল ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। পিছফালে যে দেখিছে এখন দলং হয়, কৈ আছোঁ ইয়াৰ বিষয়ে। লগত আছে ধ্ৰুৱজ্যোতি নেওগ, সূৰ্যোদয় চেনেলৰ। একেলগতে ফুৰিবলৈ আহিছিলোঁ, তেতিয়া ভাবিলোঁ যে নামদাং হিলৰ হাকো, নামটো শুনিছেই চাগে, তাত এপাক সোমাই যাওঁ আৰু আপোনালোকক দেখুৱাই যাওঁ। আৰু আহি দেখিলোঁ যে দেখাবলগীয়া অৱস্থা, দেখিছেনে বেক চাইডে কি হৈ আছে। তো এইটো আপুনি নিউজ বুলি নাভাবিব, কোনো বাতৰি নহয় বা কোনো মানে হেৰি নহয়, জাষ্ট এটা মনটো দুখ লাগিছে, কিয়নো ওচৰত আছে নামঘৰ আৰু দেখিছেনে জাবৰ ক'ত পেলাইছে। আৰু চাওক এইফালে জাবৰ আৰু লগতে এইফালেও জাবৰ, এই শিলৰ সাকোখন এইফালেও জাবৰ। চাওক মানুহে ওপৰৰ পৰা দেলিয়াই দিয়ে, এইফালে কচু এইবিলাক চাফ চিকুণটো চৰকাৰে নকৰে, কিন্তু ৰাইজসকলে ইয়াক লেতেৰা কৰাত লাগি আছে। ভাবিলোঁ যে আজি নহয় চাফা কৰিলে দেখুৱাবলৈ আহিম, কিন্তু আশাক্ষীণ দেখিছোঁ যে এডোখৰ চাফা কৰিব কোনোবাই, ন? গতিকে এইটো চাফা কৰাৰ চান্সটো একেবাৰে কম, গতিকে এনেকেই দেখুৱাইছোঁ, ওপৰৰ পৰা দেখুৱাইছোঁ, ড্ৰোন শ্বটো চাই ল'ব এতিয়া। কিন্তু চাওক এই শিলৰ সাকোখন স্বৰ্গদেউ ৰুদ্ৰসিংহৰ দিনত 1703 খ্ৰীষ্টাব্দত বনাই শেষ কৰিছিল, যিখন 60 ফুট মানে দীঘল হয়, আৰু বহলটো 21 ফুট, 60 ফুট দীঘল এখন শিলৰ মানে দলং। আৰু তলৰ অংশ বনাবলৈ ইয়াক ইউজ কৰিছিলে হাঁহ কণী, বৰা চাউল, মাটিমাহ, হয়নে? গতিকে এতিয়া সেই তাহানি যুগৰ এখন দলং, যি দলঙে বৰ্তমান শিৱসাগৰ আৰু মানে বা এইফালে যোৰহাটৰ যি পথ সংযোগ কৰিছিলে, গতিকে নামদাং শিলৰ সাকো, হাঁহ কণী, বৰা চাউল, মাটিমাহ আৰু ওপৰৰ শিল আছে। একো হোৱা নাই, কোনো ক্ষয়ক্ষতি মানে ক্ষতিসাধন হোৱা নাই, বেলেগ দলংবোৰ যেনেকৈ ক্ষতিসাধন হয় কিমান বছৰৰ আগতে বনোৱা, কিন্তু এনেকৈ চাফ চিকুণ আৰু যি মানে মেইনটেইন বোলা বস্তুটো কৰিব লাগিছিল। এতিয়া আমি ওপৰৰ পৰা আমি দলংখন এবাৰ দেখুৱাই দিম বলক। চাওক এখন শিলৰ সাকো, গাড়ী মটৰ পাৰ হৈছে, মাথো ৰাস্তাটো নতুনকৈ বনাইছে, নতুনকৈ মানে আধুনিক ষ্টাইলত। এফালেও আহিছোঁ, দেখিছেনে একে জাবৰ জোঁথৰ হৈ পৰি আছে। চৰকাৰলৈ এটা অনুৰোধ, বা যি টুৰিজিম বিভাগ বা আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়া বা এই অঞ্চলৰ যি কাষৰীয়া অঞ্চলৰ লোকসকলৰ অনুৰোধ, যাতে এই যি পুৰণি কীৰ্তিচিহ্নবিলাক ভালকৈ ৰখাত সহযোগ কৰে। দেখিছেনে ইয়াত প্ৰতিমূৰ্তি, শিলেৰে কটা কিছুমান মূৰ্তি আছে যিবোৰ বৰ্তমান অকণমান বিলুপ্তি হৈ গৈছে, বিলুপ্ত প্ৰায় হৈ গৈছে। আৰু এইফালে চাওক গোটেই জাবৰ জোঁথৰ, কিন্তু এইটোৱেই শিলৰ সাকো। ক্ষতিসাধন একো হোৱা নাই, কিন্তু লেতেৰা হৈছে, হেলুৱৈ চাৰিওফানে হেলুৱৈ, আৰু এইফালে গছ গছনি, মানে এই পুৰণি বস্তুবিলাক ভালকৈ থলে পৰ্যটনস্থলীও হৈ যাব পাৰে। সেইটোৱে অনুৰোধ, এইটোৱে আছে আজি চিম্পল ভিডিঅ'। লাইক এটা কৰি দিয়ক, শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে গম পায়, ছাবস্ক্ৰাইব কৰি দিয়ক। থেংক ইউ, বাই বাই।